হেল্ল' এণ্ড ৱেলকাম টু এম এন বি ইডুহাব আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ হাফ ইয়াৰলি এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাছাৰ জিলাৰ ছ'চিয়েল ছাইন্স বিষয়ৰ কুৱেশ্যন পেপাৰ এই ভিডিঅ'টোত আমি তোমালোকৰ লগত ডিছকাছ কৰিম ফৰ্টি ফাইভটা যি এম চি কিউ কুৱেশ্যনছ আছিলে সেই কুৱেশ্যনছ আৰু তাৰে চলিউচন তোমালোকে যদি চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি ৰ'বা আৰু ন'টিফিকেশ্যনটো অন কৰি ৰাখিবা বোলা আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এই যিটো প্ৰশ্ন হয় এইটো বেংগলীত হয় আৰু ইংৰাজীত হয় আমি তোমালোকৰ লগত ট্ৰেন্সলেট কৰি অসমীয়াত ডাইৰেক্ট কুৱেশ্যনবোৰ কৈ দিম আৰু উত্তৰবোৰো অসমীয়াত কৈ দিম প্ৰথমটো প্ৰশ্ন হৈছে কিমান চনত নিয়ন্ত্ৰণকাৰী আইন প্ৰণয়ন কৰা হৈছিল আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি সোতৰশ তেসত্তৰ চনত দ্বিতীয়টো প্ৰশ্ন লৈ আহিছোঁ বেংগল টেকনিকেল ইনষ্টিটিউট পৰৱৰ্তী কালত কি নামেৰে পৰিচিত হৈছিল আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি যিটো আছে সেইটো যাদৱপুৰ বিশ্ববিদ্যালয় তিনি নম্বৰ প্ৰশ্ন সত্যাগ্ৰহ শব্দটো গান্ধীজীয়ে পোনপ্ৰথমবাৰৰ বাবে ক'ত ব্যৱহাৰ কৰিছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন ডি দক্ষিণ আফ্ৰিকাত চাৰি নম্বৰ প্ৰশ্ন তলত দিয়া কোনটো এটা তৃতীয় ভিত্তিকৰ উদাহৰণ আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰ অপশ্যন এ পৰ্যটন চতুৰ্থ প্ৰশ্ন মহাত্মা গান্ধী আইন অমান্য আন্দোলনৰ লগত জড়িত ঠিক তেনেকুৱাকৈ খিলাফত আন্দোলনৰ লগত কোন জড়িত সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি যিটো আছে সেইটো মৌলনা চৌকত আলী ছয় নম্বৰ প্ৰশ্ন এটা সংবাদ পত্ৰ যিটো চাউথ আফ্ৰিকাৰ নাটালত এজন জাতিৰ পিতা হিচাপে পৰিচিত মহানত্মাই প্ৰকাশ কৰিছিলে আৰু সেই সংবাদপত্ৰটোৰ নাম কি আছিলে সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি যিটো আছে সেইটো ইণ্ডিয়ান অপিনিয়ন সাত নম্বৰ প্ৰশ্ন অৰ্থনৈতিক ভূগোলত সম্পদৰ কোনটো বৈশিষ্ট্য অধ্যয়ন কৰা হয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি বিনিময় আঠ নম্বৰ প্ৰশ্ন ব্ৰহ্মপুত্ৰ উপত্যকাৰ বানপানীৰ সমস্যা যিটো আছে এইটো কোনটো সমস্যাৰ অন্তৰ্গত আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি আঞ্চলিক সমস্যা ন নম্বৰ প্ৰশ্ন বৰ্তমান সময়ত আমাৰ স্থলভাগৰ কিমান শতাংশ মৰুকৰণৰ কবলত পৰিছে সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি পঁয়ত্ৰিছ শতাংশ দহ নম্বৰ প্ৰশ্ন আধুনিক কৃষি কাৰ্যৰ ফলত কোনটো প্ৰদূষণ আটাইতকৈ বেছি হৈ আছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন ডি যিটো আছে সেইটো মাটি প্ৰদূষণ এঘাৰ নম্বৰ প্ৰশ্ন ডেছ আৰু গণতন্ত্ৰ দুয়োটা ইটো আনটোৰ পৰিপূৰক আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি যিটো আছে সেইটো সংবিধান সংবিধান আৰু গণতন্ত্ৰ দুয়োটা ইটো আনটোৰ পৰিপূৰক ইয়াতে যিটো ইংৰাজীত দিয়া আছে ডেম'ক্ৰেছি সেইটো নহ'ব ডেম'ক্ৰেছীৰ ঠাইত আমাৰ কনষ্টিটিউয়েণ্ট হ'ব লাগিছিলে বাৰ নম্বৰ প্ৰশ্ন মুদ্ৰাৰ মুখ্য কাৰ্য কি এই যিটো প্ৰশ্ন আছে এইটো প্ৰশ্নটো ভুল হৈছে মুদ্ৰাৰ বৈশিষ্ট্য কি সেইটো হ'ব লাগিছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব তাৰল্যতা অপশ্যন ডি যিটো আছে সেইটো তেৰ নম্বৰ প্ৰশ্ন ৰাইজমেল বুলিলে কি বুজা আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন বি যিটো আছে সেইটো জনবৈঠক বা ৰাইজৰ বৈঠক চৈধ্য নম্বৰ প্ৰশ্ন ফুলগুৰি ধাবা আফু খেতিৰ লগত জড়িত সেই ঠিক সেইদৰে আছাম ৰায়ত কিহৰ লগত জড়িত সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি যিটো আছে সেইটো খাজনা বৃদ্ধিৰ প্ৰতিভাত পোন্ধৰ নম্বৰ প্ৰশ্ন ঊনৈছশ পাঁচ চনৰ বংগ বিভাজনৰ অন্তৰ্নিহিত উদ্দেশ্য কি আছিলে সেইটো সুধিছে আৰু ইয়াতে যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ যিটো আছে সেইটো হিন্দু আৰু মুছলমান মানুহৰ মাজত একতা যি আছিলে এইটো ভংগ কৰা ষোল্ল নম্বৰ প্ৰশ্ন ষোল্ল নম্বৰ প্ৰশ্নত ক্ৰম অনুসাৰে সজাব দিছে ক্ৰম অনুসৰ মতে দাণ্ডি যাত্ৰা যিটো আছিলে এইটো ঊনৈছশ ত্ৰিছ চনত হৈছিলে নাইনটিন থাৰ্টি আইন অমান্য যি আন্দোলন আছিলে সেইটো নাইণ্টিন থাৰ্টি টু নাইনটিন থাৰ্টি টু তাৰপিছত ভাৰত ত্যাগ আন্দোলন এইটো নাইনটিন ফৰ্টি টু আৰু অসহযোগ যিটো আন্দোলন আছিলে সেইটো নাইণ্টিন থাৰ্টি ঠিক আছে চ' নাইণ্টিন থাৰ্টিৰ সহযোগ আন্দোলনটো এইটো প্ৰথমতে হৈছিলে তাৰমানে এইটো এক নম্বৰত অসহযোগ আন্দোলন এইটো ক'ত আছে সেইটো আমি চাব লাগিব চি আৰু ডিত আছে তাৰপিছত নাইণ্টিন থাৰ্টিত আৰু এটা ঘটনা হৈছিল দাণ্ডি যাত্ৰা এইটো মানে অসহযোগ আন্দোলনৰ পিছতেই দাণ্ডি যাত্ৰা তাৰপিছত নাইণ্টিন থাৰ্টি টুত আইন অমান্য আন্দোলন আৰু শেষত ভাৰত ত্যাগ আন্দোলন আৰু এইটো অপশ্যন ডিত আছে সেইকাৰণে অপশ্যন ডি যিটো আছে এইটো শুদ্ধ উত্তৰ হ'ব ষোল্ল নম্বৰ প্ৰশ্নৰ বাবে সোতৰ নম্বৰ প্ৰশ্ন ঊনৈছশ পাঁচ চনৰ বংগংগ আন্দোলনৰ লগত সংগতি ৰাখি ৰাখী বন্দন উৎসৱটো কিহৰ প্ৰতীক হিচাপে গঢ়ি উঠিছিল বা ইয়াক উদযাপন কৰা হৈছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি যিটো আছে সেইটো অখণ্ডতা ওঠৰ নম্বৰ প্ৰশ্ন অৱনীন্দ্ৰনাথ ঠাকুৰে বংগমাতা ছবিখন অংকন কৰি ভাৰতীয় যি কলা আছে এইটো দ পশ্চিমৰ যি কলা আছিলে তাৰ সমপৰ্যায় কৰি তুলিছিলে কিন্তু কোনে এই বংগমাতাক ভাৰত মাতা হিচাপে প্ৰতিষ্ঠা কৰি ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এটাও নতুন অধ্যায় আৰম্ভ কৰিছিলে আৰু যিখিনি অপশ্যন দিয়া আছে তাৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি যিটো আছে সেইটো ভগিনী নিবেদিতাই ঊনৈছ নম্বৰ প্ৰশ্ন দি নাগৰিকত্ব তলত দিয়া কোনটো দেশৰ সংবিধানৰ এটা বৈশিষ্ট্য আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ যিটো আছে সেইটো আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিছ নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানৰ জন্মকালত ডক্টৰ ভীমৰাও আম্বেদকাৰক কোনটো পদ গ্ৰহণ কৰিছিলে বা কোনটো পদ দিয়া হৈছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি যিটো আছে সেইটো খচৰা সমিতিৰ সভাপতি বা অধ্যক্ষ একৈছ নম্বৰ প্ৰশ্ন স্থল জলবায়ু আৰু জীৱৰ মাজত পাৰস্পৰিক সম্পৰ্কৰ পৰিণতিকেই পৰিৱেশ বুলি কোৱা হয় পৰিৱেশ সম্পৰ্কে এই মতামত কোন ভূবৈজ্ঞানিকে প্ৰকাশ কৰিছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি যিটো আছে সেইটো পিটাৰ হেগেড বাইছ নম্বৰ প্ৰশ্ন এক দশমিক সাত পাঁচ নিযুত উদ্ভিদ আৰু প্ৰাণী থকা মণ্ডলটোক কি বুলি কোৱা হয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি যিটো আছে সেইটো জীৱমণ্ডল তেইছ নম্বৰ প্ৰশ্ন এচিড বৰষুণ কোন কোন গেছৰ কাৰণে হয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ যিটো আছে সেইটো ছালফাৰ ডাই অক্সাইড আৰু নাইট্ৰজেন ডাই অক্সাইড চৌবিছ নম্বৰ প্ৰশ্ন মুঠ সৌৰশক্তিৰ কিমান শতাংশ বায়ুমণ্ডলে সুখী লয় সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ বিছ শতাংশ আমাৰ কিতাপত ঊনৈছ শতাংশ দিয়া আছে ইয়াতে বিশ শতাংশক আমি শুদ্ধ বুলি ধৰিছোঁ আৰু যদি তুমি এনেকৈ ধৰিব যোৱা তেতিয়াহ'লে ইয়াৰে এটাও শুদ্ধ নহয় কিন্তু ঊনৈছটো বিছৰ ওচৰা ওচৰি সেইকাৰণে আমি বিশ শতাংশ ইয়াতে শুদ্ধ উত্তৰ মানি লৈছোঁ পঁচিছ নম্বৰ প্ৰশ্ন বংগভংগ আঁচনিৰ মুঠ চাৰিটা দফা আছিলে ঠিক আছে তাৰে ইয়াতে দুটা কাৰ্যৰ কথা কৈছে এই কাৰ্য দুটা কোনটো দফাৰ অন্তৰ্গত সেইটো সুধিছে এক নম্বৰত কৈছে পূৰ্ব বংগ আৰু অসমৰ বাবে ঢাকাত সুকীয়া উচ্চ ন্যায়ালয় স্থাপন হ'ব আৰু দুই নম্বৰত কৈছে সুকীয়া উচ্চ ন্যায়ালয় স্থাপন নোহোৱা পৰ্যন্ত প্ৰদেশখন কলিকতা উচ্চ ন্যায়ালয়ৰ একটিয়াৰভুক্ত হ'ব আৰু এইটো আমাৰ যিটো দ্বিতীয় দফা আছিলে সেইটোৰ অন্তৰ্গত হয় সেইকাৰণে অপশ্যন বি যিটো আছে সেইটো আমাৰ ৰাইট এন্সাৰ হ'ব ছাব্বিছ নম্বৰ প্ৰশ্ন তলত দিয়া কোনটো অসহযোগ আন্দোলনৰ এটা নীতিবাচক দিশ আছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি যিটো আছে সেইটো আদালত বৰ্জন সাতাইছ নম্বৰ প্ৰশ্ন ইয়াতে দুটা অংগ দিয়া আছে ক অংগ আৰু খ অংগ এক নম্বৰত কৈছে সৃষ্টি প্ৰক্ৰিয়াৰ অনুসৰি আৰু এইটো আমাৰ অপশ্যন ডি যিটো আছে সেইটোৰ লগত মিল খাব মানৱ সম্পদ দুই নম্বৰত কৈছে গঠন অনুসৰি সেইটো আমাৰ এৰ লগত মিল খাব অজৈৱীয় সম্পদ তৃতীয়তে কৈছে উপলব্ধি স্থায়িত্ব অনুসৰি আৰু এইটো আমাৰ বিৰ লগত মিল খাব নবীকৰণযোগ্য সম্পদ আৰু চাৰি নম্বৰত কৈছে মালিকী সত্য অনুসৰি এইটো আমাৰ অপশ্যন চিৰ লগত মিল খাব মানে আন্তৰ্জাতিক সম্পদ আৰু এইবিলাক যদি আমি মানে মেটছ কৰোঁ তেতিয়াহ'লে আমাৰ অপশ্যন যিকেইটা দিয়া আছে তাৰে ভিতৰত অপশ্যন এ যিটো আছে মষ্ট প্ৰবেবলি য়েছ এ যিটো আছে সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব এই প্ৰশ্নটোৰ কাৰণে আঠাইছ নম্বৰ প্ৰশ্ন বিনিময় প্ৰথা অমুদ্ৰিত ধাতুমান ধাতুমান এই যিটো ক্ৰম আছে এইটো ক্ৰমে মুদ্ৰাৰ কি সম্পৰ্কে বুজায় সেইটো কৈছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি যিটো আছে সেইটো মুদ্ৰাৰ ক্ৰম বিকাশ ঊনত্ৰিছ নম্বৰ প্ৰশ্ন তলত দিয়া কোনটো অসমত ব্ৰিটিছে মুদ্ৰা অৰ্থনীতিৰ প্ৰচলনত কৰা হোৱা এটা ফল আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ যিটো আছে সেইটো সুৎখুৰ মহাজনৰ সৃষ্টি ত্ৰিছ নম্বৰ প্ৰশ্ন উক্তিত কৈছে ভাৰতবৰ্ষত কানাডাৰ দৰে ঢিলা আৰু যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ প্ৰৱৰ্তন কৰা হৈছিলে এইটো সঁচা হয় আৰু কাৰণত কৈছে ঊনৈছশ সাতচল্লিছ চনত ভাৰতবৰ্ষত আমেৰিকা যুক্তৰাষ্ট্ৰৰ দৰে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ অনুকৰণ কৰাৰ কাৰণে সঠিক সময় নাছিল বুলি কৈছে এইটো আমাৰ সঁচা হয় সেইকাৰণে অপশ্যন চি যিটো আছে সেইটো সঁচা য'ত কৈছে উক্তি আৰু কাৰণ দুয়োটাই শুদ্ধ উ কাৰণটো হ'ল উক্তিৰ সঠিক বিৱৰণী একত্ৰিছ নম্বৰ প্ৰশ্ন এক নম্বৰ উক্তিত কৈছে ঊনৈছশ ন চনৰ মাৰ্লেমেণ্টু সংস্কাৰ আইনখনে মুছলমানসকলক পৃথক নিৰ্বাচনৰ সুবিধা প্ৰদান কৰিছিলে এইটো সঁচা হয় দুই নম্বৰ উক্তিত কৈছে পৃথক নিৰ্বাচনৰ সুবিধাৰ ফলত মুছলিম লীগে সমাজৰ সকলো শ্ৰেণীৰ মানুহক আকৰ্ষিত কৰাত সক্ষম হৈছিলে আৰু এই উক্তি যিটো আছে এইটো মিছা হয় সেইকাৰণে অপশ্যন এ যিটো আছে সেইটো আমাৰ শুদ্ধ হ'ব য'ত নেকি কোৱা হৈছে ক নম্বৰ উক্তি মানে এক নম্বৰ উক্তি শুদ্ধ আৰু শ নম্বৰ উক্তি ভুল মানে দুই নম্বৰ উক্তি যিটো আছে সেইটো ভুল হয় ইয়াতেটো যিটো বত্ৰিছ নম্বৰ প্ৰশ্ন আছে ইয়াতে অপশ্যনবোৰ অলপ খেলি মেলি আছে ইয়াতে চোৱা আমাৰ এন্সাৰ যিটো আছে ইয়াতে ফ'ৰ নম্বৰ অপশ্যন আছে কিন্তু প্ৰশ্নত ফ'ৰ নম্বৰ অপশ্যন দিয়া নাই সেইকাৰণে আমি এইটো বত্ৰিছ নম্বৰ এনেই এৰিছোঁ তেত্ৰিছ নম্বৰ প্ৰশ্ন ব্যক্তিগত সত্যাগ্ৰহৰ আনটোৰ নাম কি আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ যিটো আছে সেইটো দিল্লী চলো সত্যাগ্ৰহ চৌত্ৰিছ নম্বৰ প্ৰশ্ন ঊনৈছশ সাতচল্লিছ চনৰ লৰ্ড মাউণ্টব্ৰেটেনৰ ঘোষণা অনুসৰি তলত দিয়া কোনটো বিকল্প শুদ্ধ সেইটো সুধিছে এক নম্বৰ কৈছে ভাৰতবৰ্ষ বিভাজিত হ'ব এইটো সঁচা হয় আৰু দুই নম্বৰত কৈছে দেশীয় ৰাজ্যসমূহ ভাৰত অথবা পাকিস্তানত যোগ দিব পাৰিব এইটোও সঁচা হয় এক আৰু দুই দুয়োটা শুদ্ধ এইটো কোনটো অপশ্যনত আছে সেইটো আমি চাব লাগিব আৰু এইটো আমাৰ অপশ্যন চিত আছে সেইকাৰণে অপশ্যন চি যিটো আছে সেইটো আমাৰ ৰাইট এন্সাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি হৈ যোৱা এক্সামবোৰৰ কুৱেশ্যন পেপাৰবোৰ আমাৰ টেলিগ্ৰাম চেনেলত আপলোড কৰি গৈ থাকিম তোমালোকে তাৰে পৰা গৈ সেই প্ৰশ্ন কাকতবোৰ ডাউনলোড কৰি ল'ব পাৰিবা আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি দিম তাৰে পৰা তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'বা পঁয়ত্ৰিছ নম্বৰ প্ৰশ্ন যদি এটা বস্তুৰ কাৰ্যকাৰিতা আৰু উপকাৰিতা থাকে তেতিয়াহ'লে সেইটো কি হৈ যায় আৰু অপশ্যনবোৰৰ মাজত সুদ্ধতৰ অপশ্যন বি এটা বস্তু সম্পদত পৰিণত হয় যদি এইটোৰ কাৰ্যকাৰিতা আৰু উপকাৰিতা আছে ছয়ত্ৰিছ নম্বৰ প্ৰশ্ন জাতীয় আইৰ সময় বিতৰণৰ ব্যৱস্থাৰে আৰু মিশ্ৰ ৰাজনী অৰ্থনীতিৰ জৰিয়তে সমাজবাদ প্ৰতিষ্ঠা হয় দেশৰ অৰ্থনীতি জনসাধাৰণে নিৰ্ধাৰণ কৰিব কোনো পুঁজিবাদীৰ দ্বাৰা দেশৰ অৰ্থনীতি নিৰ্ধাৰণ নহ'ব ওপৰৰ বাক্যষাৰ ভাৰতীয় সংবিধানৰ কোন বৈশিষ্ট্যত উল্লেখ কৰা আছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ যিটো আছে সেইটো সমাজবাদী সাতত্ৰিছ নম্বৰ প্ৰশ্ন কিমান চনত অসমত ইংৰাজৰ শাসন আৰম্ভ হৈছিলে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ যিটো আছে সেইটো ওঠৰশ ছাব্বিছ চনত য়ানডুবু সন্ধিৰ যোগেদি ওঠৰশ ছাব্বিছ চনত অসমৰ শাসনভাৰ ইংৰাজলৈ গুচি যায় আঠত্ৰিছ নম্বৰ প্ৰশ্ন তলত দিয়া উক্তিবোৰৰ মাজত টিকেন্দ্ৰজিতক ফাঁচি দিয়াৰ সঠিক কাৰণ কোনটো আছিল সেইটো ক'ব দিছে এক নম্বৰত দিয়া আছে ব্ৰিটিছ কৰ্মচাৰীক হত্যা কৰা এইটো সঁচা হয় দুই নম্বৰত কৈছে ব্ৰিটিছ শাসনৰ বিৰোধিতা কৰা এইটোও সঁচা হয় আৰু তিনি নম্বৰত কৈছে ব্ৰিটিছ ভৱনত বোমা ফেলা এইটো মিছা হয় তাৰমানে অপশ্যন চি যিটো আছে সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব য'ত নেকি কৈছে এক আৰু দুই এই দুটা শুদ্ধ ঊনৈচল্লিছ নম্বৰ প্ৰশ্ন ইয়াৰ পূৰ্বপুৰুষ পুৰন্দৰ সিংহ আছিলে অসমৰ চিপাহী বিদ্ৰোহ এখেতৰ অধীনত চলোৱাৰ প্ৰচেষ্টা চলোৱা হৈছিলে আৰু এখেত কোন হয় ইয়াতে কাৰ কথা কৈছে সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰটো আছে অপশ্যন ডি যিটো আছে সেইটো কন্দপেশ্বৰ সিং চল্লিছ নম্বৰ প্ৰশ্ন ভাৰত আৰু পাকিস্তানৰ সীমা হিচাপে ৰেড ক্লিফ লাইনক কিমান তাৰিখে চিহ্নিত কৰা হয় আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন বি যিটো আছে সেইটো সোতৰ আগষ্ট ঊনৈছশ সাতচল্লিছ চনত একচল্লিছ নম্বৰ প্ৰশ্ন এই কৃষক কৃষক বিদ্ৰোহৰ সূচনা ওঠৰশ তিৰান্নব্বৈ চনৰ চৌব্বিছ ডিচেম্বৰ তাৰিখে বজাৰ লুটপাতৰ মা মাধ্যমেৰে হৈছিলে এই কৃষক বিদ্ৰোহটোৰ নাম কি আছিলে সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন চি ৰঙিয়াৰ বিদ্ৰোহ বিয়াল্লিছ নম্বৰ প্ৰশ্ন পৰিৱেশ সংৰক্ষণৰ কাৰণে আই ইউ চি এনৰ নেতৃত্বত দুটা সংস্থা স্থাপন হৈছিলে তাৰে এটি হ'ল বিশ্ব সংৰক্ষণ পৰীক্ষণ কেন্দ্ৰ আৰু আনটোৰ নাম কি আছিলে সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন বি যিটো আছে সেইটো ৱৰ্ল্ড ৱাইড ফাণ্ড ফৰ নেচাৰ তিৰাল্লিছ নম্বৰ প্ৰশ্ন এক নম্বৰ উক্তিত কৈছে সম্পদ সংৰক্ষণ অনবীকৰণযোগ্য সম্পদৰ সৈতে জড়িত এইটো সঁচা হয় আৰু দুই নম্বৰত কৈছে সম্পদ সংৰক্ষণ স সকলো সম্পদৰে পক্ষে সমান প্ৰযোজ্য এইটোও সঁচা হয় তাৰমানে এ আৰু বি দুয়োটাই শুদ্ধ এইটো আমাৰ ক'ত আছে সেইটোও চাব লাগিব আমি এইটো আছে আমাৰ অপশ্যন চিত সেইকাৰণে অপশ্যন চি যিটো আছে সেইটো আমাৰ শুদ্ধ উত্তৰ হ'ব চৌৰাল্লিছ নম্বৰ প্ৰশ্ন বৰ্তমান সময়ত ভাৰতবৰ্ষত কিমানটা আঞ্চলিক বেংক আছে সেইটো সুধিছে আৰু অপশ্যনবোৰৰ মাজত শুদ্ধ উত্তৰ অপশ্যন এ ফিফটি চেভেনটা পঞ্চল্লিছ নম্বৰ প্ৰশ্ন সোতৰশ সত্তৰ চনত বেংক অৱ হিন্দুস্তান হৈছিলে এতিয়া আমাক সুধিছে ঊনৈছশ নব্বৈ চনত কোনটো বেংক হৈছিলে আৰু ইয়াতে যিখিনি অপশ্যন দিয়া আছে অপশ্যনবোৰৰ মাজত খেলি মেলি আছে ঊনৈছশ নব্বৈ চনত হোৱা বেংকটো হ'ল চিড বি এছ আই ডি বি আই স্মল ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া আৰু ইয়াতে গুৱাহাটী বেংক যিটো দিয়া আছে এই বেংকটো তোমাৰ ঊনৈছশ ছাব্বিছ চনতহে প্ৰতিষ্ঠা হৈছিলে ছ' ইয়াতে এই অপশ্যনৰ মাজত যিটো কুৱেশ্যন দিছে এইটো মিল নাখায় ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনিয়ে আছিলে আমাৰ কাছাৰ ডিষ্ট্ৰিকৰ ছ'চিয়েল চাইন্স বিষয়ৰ যি এম চি কিউ আছিলে সেইখিনি আশা কৰিছোঁ তোমালোকে বুজি পাইছা যিহেতু প্ৰশ্ন কাকতখন আমাৰ বেংগলীত আছিলে সেইকাৰণে অসমীয়াত অনুবাদ কৰি কোৱাত অলপ অসুবিধা হৈছে তাৰ কাৰণে যদি তোমালোকে বুজি পোৱা নাই তেতিয়াহ'লে তোমালোকে মোৰ হোৱাটছএপ নম্বৰত মেছেজো কৰিব পাৰিবা আৰু যদি তোমালোকৰ প্ৰশ্নকাকতৰ প্ৰয়োজন হয় মই আগতেই কৈছোঁ যে আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক আমি এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম তাৰে পৰা তোমালোকে ডাউনলোড কৰি চাব পাৰিবা আশা কৰিছোঁ ভিডিঅ'টোৱে তোমালোকক সহায় কৰিব যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্টছ আৰু শ্বেয়াৰ নিশ্চয় কৰিবা ধন্যবাদ